हेलो फ्रेंड्स, प्रतिदिन दौरे मैं आको उभति आलो पाँच मजार आमोदनक हाथ लिखे ते बंधु आज आपलोक एक हाथ समाधान उलियां पारे ने ना निश्चय चेस्टा चाह पे। सो लेट्स बिगिन। प्रथम मजार प्रश्नरे आरम्भ कर बस्तु आए जीटे पाखी अबिहने उड़ पे और आन हाथ सी चकू अबिहने कान्द पे जो आप पारे निश्चय कमेन्ट कर उत्तर जाना दी। आशा करूँ बंधु आपलोक प्रश्नटी सठिक उत्तर दिए दी। आसलते प्रश्नटर उत्तर आज डावर क्यों डावरे पाखी अबिहने उड़ पे चकुर अबिहने कान्द पे अर्थात बरखुण आसिल न मजा हाथ। इतना नेक्स्ट क्वेश्चन तो चाव आह बंधु आपलोक जुहला काठी एट समीकरण बनवा देखा पासी कि देखा पासी जी समीकरण तो भूल क्यों इतना लिखा आज चारि जुग तीन समान नौ कि आम सकुए जानूँ जो यू भूल कि आपलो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 
কোনটো কাটি পৰিৱৰ্তন কৰি এই সমীকৰণটো সমাধান কৰিব পাৰিব আহা বন্ধুত আপোনালোকে সকলোৱে পাইছে যদি শুদ্ধটো দিব পাৰিছে তেতিয়া নিশ্চয় লাইক কৰি দিব আচলতে যদি আমি এডাল কাটি ইয়ালৈ লৈ আহোঁ তেতিয়াহ'লে হৈ পৰিব পাঁচ আৰু তেতিয়া চাৰি যোগ পাঁচ সমান ন অৰ্থাৎ সমীকৰণটো সমাধান ওলাই গ'ল এতিয়া নেক্সট কুৱেশ্চনটো চাবা হওক বন্ধুসকল ইয়াত আপোনালোকে দুখন ছবি দেখিবলৈ পাইছে দুখন ছবি দেখিবলৈ প্ৰায় একে তথাপিও ছবি দুখনত দুটা অমিল আছে এতিয়া আপোনালোকে এইটোৱে ক'ব লাগে যে এই ছবিখনত থকা দুটা অমিল নিশ্চয় ভাবি চিন্তি উত্তৰটো দিব পাৰে আশা কৰোঁ বন্ধুসকল আপোনালোকে ইতিমধ্যে বিচাৰি পাইছে আচলতে ইয়াত মুঠতে চৌব্বিছটা চৰাই আছিল যদি আপোনালোকে ভিডিঅ'টি পাছ কৰি চাই তেতিয়া নিশ্চয় গম পাই যাব এতিয়া আজি বুদ্ধিৰ প্ৰশ্নটো চাবা হওক আজি বুদ্ধিৰ প্ৰশ্নটি হ'ল ধৰি লওক আপুনি এনে এখন ঠাইত বিপদত পৰিছে যিখন ঠাইত এফালে আছে জুই আনফালে আছে বৰফ আৰু আনফালে আছে কয়লা আপুনি এই ঠাইখনৰ পৰা বাচি যাবলৈ যিকোনো এখন ঠাইৰে খোজকাঢ়ি যাবলগীয়া হ'ব এতিয়া আপোনালোকে এইটোৱে ক'ব লাগে যে যদি আপুনি এই ঠাইত হ'লে হয় তেতিয়াহ'লে আপুনি কোনটো ৰাস্তা বাছনি কৰিলে হয় আপোনালোকৰ মতামত কি আগতে নিশ্চয় জনাই দিছে মোৰ মতে বৰফৰ ৰাস্তাটোৱে বাছনি কৰা ভাল যদি আমি জুইৰ ৰাস্তাটো বাছনি কৰোঁ তেতিয়াহ'লে নিশ্চয় কোচ কাঢ়িলে অৱশ্যে আমাৰ ভৰিটো পুৰি যাব আনহাতে যদি আমি কয়লাৰ ৰাস্তাটো বাছনি কৰোঁ তেতিয়াহ'লে বহুত দূৰ খোজ কৰাৰ পিছত আমাৰ ভৰি অলপ হ'লেও বিষাই যাব আনহাতে যদি আমি বৰফৰ ৰাস্তাটো বাছনি কৰোঁ তেতিয়াহ'লে আমি এখোজ এখোজ দি দৌৰি দৌৰি যাব পাৰিম আপোনালোকে যদি এইটো ভাবিছে তেতিয়া নিশ্চয় লাইক কৰি দিব যাৰ ফলত মই গম পাম যে শুদ্ধ উত্তৰ কিমানেই দিছে এতিয়া আপোনালোকৰ বাবে উঠি প্ৰশ্ন বন্ধুসকল ইয়াত কিবা এটা বস্তু লুকাই আছে এতিয়া আপোনালোকে ক'ব লাগে যে ইয়াত কিহৰ ছবি লুকাই আছে যদি আপোনালোকে পাৰে আপোনালোকে উত্তৰটি নিশ্চয় জনাই দিব কিয়নো শুদ্ধটি দুটা প্ৰথম বীজৰ নাম মই মোৰ আগন্তুক ভিডিঅ'ত উল্লেখ কৰিম চ' এতিয়া যোৱাবাৰ শুদ্ধটি দুটাসকলক চাওঁ হওক যোৱাবাৰ প্ৰশ্নটি আছিল যে এই ছবি দুখনত কেইটা অমিল আছে আৰু কৈ দিওঁ যে ছবি দুখনৰ অমিল আছিল দুটা এটা আছিল এই কেকটোত আৰু আনটো আছিল এই বিস্কুটটোত যদি আপোনালোকে অলপ ভালদৰে চাই তেতিয়াহ'লে নিশ্চয় গম পাই যাব এই প্ৰশ্নটিৰ সঠিক উত্তৰ আমাৰ মাত্ৰ কেইজনমানহে আগবঢ়াইছে চ' তেওঁলোকৰ নামটো মই নিশ্চয় লওঁ আৰু সেই কেইজন হ'ল ক্ৰমে গকুল শৰ্মা গাঁৱলীয়া কমেডিয়ান দেৱজ ব্লক আৰু প্ৰসাদ ভুজেল